ৰজনীকান্ত বৰদলৈ অসমীয়া উপন্যাসে প্ৰতিষ্ঠা লাভ কৰে ৰজনীকান্ত বৰদলৈৰ উপন্যাসসমূহৰ যোগেদি। এওঁৰ জন্ম হয় গুৱাহাটীত, পিতৃ নৰকান্ত বৰদলৈ। 1899 চনত BA পৰীক্ষাত উত্তীৰ্ণ হৈ চৰকাৰী চাকৰিত সোমায়। তাৰপিছত চব ডেপুটি আৰু এক্সট্ৰা এছিষ্টেণ্ট কমিশ্যনাৰ পদ লাভ কৰি 1918 চনত অৱসৰ লয়। চব ডেপুটি কামত নানা ঠাইত ঘূৰি ফুৰোঁতে বিভিন্ন উপন্যাসৰ সমল সংগ্ৰহ কৰে। ছাৰ ৱাল্টাৰ স্কট, বংকিমচন্দ্ৰ চট্টোপাধ্যায় আদিৰ ঐতিহাসিক উপন্যাসে তেওঁক অসমীয়া উপন্যাস ৰচনা কৰিবলৈ অনুপ্ৰেৰণা যোগায়। 1894 চনৰ জনজাতীয় জীৱনক লৈ ৰচনা কৰা তেওঁৰ মিৰি জীয়ৰী উপন্যাস প্ৰকাশ হয়। মিৰি জনজাতিৰ ৰীতি নীতি, স্বভাৱ চৰিত্ৰৰ সহানুভূতিশীল অধ্যয়ন আৰু সৰল মিৰি ডেকা গাভৰুৰ একনিষ্ঠ প্ৰেমৰ কৰুণ চিত্ৰই উপন্যাসখন এতিয়াও সেউজীয়া কৰি ৰাখিছে। বৰদলৈৰ বাকীকেইখন উপন্যাস আহোম ৰাজত্বৰ শেষৰ কালচোৱাৰ ঘটনাৰ পটভূমিত ৰচিত। মনুমতি 1900, ৰংগিলী 1925, নিৰ্মল ভকত 1926, ৰহদৈলিগিৰি 1930 আৰু তাম্ৰেশ্বৰীৰ মন্দিৰ মানৰ আক্ৰমণৰ পটভূমিত ৰচনা কৰা হৈছে। হৰদত্ত বীৰদত্তৰ বিদ্ৰোহৰ ভেটিত দণ্ডুৱা দ্ৰোহ 1929 আৰু ৰাধা ৰুক্মিণীৰ ৰণ 1925 মোৱামৰীয়া বিদ্ৰোহৰ ভেটি ৰচনা কৰিছে। বৰদলৈয়ে যেতিয়া উপন্যাস ৰচনা কৰিবলৈ লয় তেতিয়া অসমীয়া সমাজ পংগু আৰু স্থিতিশীল অৱস্থাত। নতুন শিক্ষাৰ চকামকাকৈ পোহৰ পৰিলেও সমাজৰ সৰহভাগ লোক দৰিদ্ৰ, অশিক্ষিত, কুসংস্কাৰাচ্ছন্ন আৰু স্থবিৰ আছিল। নগৰ পত্তন হ'বলৈ আৰম্ভ কৰিছিল মাত্ৰ, বিকাশ হোৱা নাছিল। শিক্ষিত মধ্যবিত্ত শ্ৰেণীৰ এটাও গঢ়ি উঠা নাছিল। অথচ উপন্যাস সৃষ্টি আৰু বিকাশত নাগৰিক সভ্যতা আৰু মধ্যবিত্ত শ্ৰেণীৰ অৱস্থিতি অপৰিহাৰ্য বুলি ক'লেও বৰ ভুল নহ'ব। তেনে এখন বৈচিত্ৰহীন সমাজত উপন্যাসৰ সমল বিচাৰিবলৈ নগৈ ঘটনামুখৰ ইতিহাসৰ পটভূমিলৈ তেওঁ দৃষ্টি নিক্ষেপ কৰিলে। ঐতিহাসিক পটভূমি লোৱাৰ উদ্দেশ্য আছিল কেইবাটাও। 1. বৈচিত্ৰ্যপূৰ্ণ ঘটনাৰ সমাৱেশ। 2. অতীতৰ অসমীয়া জাতিৰ সৌৰ্যবীৰ্যৰ আদৰ্শ দাঙি ধৰা। 3. অসমীয়া জাতিৰ স্বাধীনতা লুপ্ত হোৱাৰ কাৰণ নিৰ্দেশ কৰা। 4. ইংৰাজ ৰাজত্বৰ অব্যৱহিত পূৰ্ৱৱৰ্তী অসমীয়া ৰীতি নীতি। ধন্যবাদ।